নমস্কাৰ প্ৰিয় দৰ্শক, আকৌ পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ ভেজ মোমোৰ ৰেচিপি। গতিকে আহক, পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া মই থালখনত কি কি লৈছোঁ আপোনালোকে দেখিছে। এয়া আদা লৈছোঁ, মই সৰু সৰুকৈ কাটি লৈছোঁ। এয়া নহৰু কেইফুটামান লৈছোঁ, নহৰুখিনিও মই এনেকৈ সৰুকৈ কাটি লৈছোঁ। এয়া পিঁয়াজ কাটি লৈছোঁ। এয়া গাজৰ লৈছোঁ। এয়া কেইটামান কেঁচা জলকীয়া মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এয়া হৈছে জাতি জালুকৰ গুড়ি। আৰু এইফালে পাতকবি লৈছোঁ মই একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ। এয়া দেখিছেনে, আজিৰ মমো বনাবৰ কাৰণে এইখিনিয়ে হৈছে মোৰ ইনগ্ৰিডিয়েণ্টছ। আৰু সেইফালে মই লৈছোঁ এয়া ময়দা লৈছোঁ। মই এই কাপটোৰে দুকাপ ময়দা লৈছোঁ আৰু পানী লৈছোঁ ইয়াতে একাপ। যদি প্ৰয়োজন হয় পানী ল'ম। এতিয়া মই প্ৰথমতে ময়দাখিনি ইয়াতে মঠি ল'ম আৰু আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। এতিয়া মই ময়দাখিনি মঠি ল'ম। ইয়াত অকণমান ৰিফাইন তেল দি দিছোঁ, অলপ নিমখ দি দিম। এতিয়া হাতেৰে মই ভালদৰে এনেকৈ এইখিনি মিক্স কৰি ল'ম আৰু ঠাণ্ডা পানীৰে মই এই ময়দাখিনি মঠি যাম। এতিয়া মই অলপ অলপকৈ পানী দি যাম। এনেকৈ মই প্ৰায় 5 মিনিটমান মই হাতেৰে মঠি থাকিম। এয়া চাওক, মোৰ ময়দাখিনি মঠা হৈ গ'ল। এতিয়া মই প্ৰায় 10 মিনিটমান সময় এনেকৈ ঢাকনি লগাই থৈ দিম আৰু তেতিয়ালৈকে মই এই আটাইখিনি অলপ অলপ ভাজি ল'ম। বলক তেতিয়াহ'লে মই পাকঘৰত যাওঁ আৰু আপোনালোকে মোৰ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাই থাকিব। এয়া চাওক, মই কেৰাহীখন উঠাই দিছোঁ আৰু এতিয়া ৰিফাইন তেল অলপ দি দিছোঁ, বেছি দিয়া নাই, অকণমান লৰাই দিওঁ। এয়া ৰাখি থোৱা আটাইখিনি মই এতিয়া অলপ অলপ ফ্ৰাই কৰিম। প্ৰথমতে মই নহৰুখিনি দি দিছোঁ। নহৰুৰ কেঁচা গুণখিনি নাইকিয়া কৰিব লাগিব। মই গেছৰ ফ্লেমটো মিডিয়াম দিছোঁ এতিয়া। এতিয়া বাকী গোটেইখিনি মই ইয়াতে দি দিম। ইয়াত পিঁয়াজ দিলোঁ, গেছৰ ফ্লেমটো মই এতিয়া চিমত দি দিছোঁ একেবাৰে। এয়া আদা, গাজৰখিনি, কেঁচা জলকীয়া, গোটেইখিনি দি দিছোঁ আৰু পাতকবিখিনি দিব আছে, এতিয়া সেইখিনি দি দিম। মই বেলেগ মছলা ইয়াতে নিদিওঁ।
মই এতিয়া নিমখ নিদিও নিমখ দিলে নিমখৰ গুড়া অকণমান পানী ওলাব আৰু তেতিয়া মমোটো বনাব দিয়া হয় যেতিয়া ঠাণ্ডা হ'ব তেতিয়া নিমখটো দি দিম এয়া চাওক মোৰ হৈ গৈছে আৰু এইখিনি ঠাণ্ডা হোৱালৈকে মই এনেকৈ ৰাখি দিম বেছি ভাজিব নালাগে মই বেলেগ মচলা একো দিয়া নাই কেৱল জালুকৰ গুড়িখিনি দিছোঁ চাওক এতিয়া গেছৰ ফ্লেমটো মই অফ কৰি দিছোঁ আৰু এইখিনি ঠাণ্ডা হোৱালৈকে মই এনেকৈ ৰাখি দিম চাওক ঠাণ্ডা হৈ গৈছে এতিয়া মই ইয়াতে নিমখ অলপ দি দিম বেছি নিদিওঁ ময়দাখিনি মুঠতে ৰাতো দিছিলোঁ আৰু এতিয়া মই 2 চামুচ চয়া চচ দি দিম ইয়াতে এয়া চয়া চচ লৈছোঁ এয়া চাওক মোৰ ৰেডি হৈ গ'ল এতিয়া মই কেৰাহীখনৰ পৰা ট্ৰেঞ্চফাৰ কৰি ল'ম বাতিটোত এয়া চাওক মোৰ ময়দাখিনি হৈ গ'ল বেছি সময় মই উঠিব নালাগে একেবাৰে ছফ্ট হ'ব নালাগে ডোটো যিহেতু মমো বনাম এয়া চাওক মোৰ হৈ গৈছে আৰু মই কেৰাহীটোৰ পৰা এয়া বাউলটোত ট্ৰেঞ্চফাৰ কৰি লৈছোঁ এয়া ঠাণ্ডা হৈ গৈছে আৰু এয়া মই ময়দা লৈছোঁ আৰু বাইণ্ডিঙৰ কাৰণে মই এয়া পানী লৈছোঁ অকণমান এতিয়া মই সৰু সৰুকৈ বল বনাই যাম মই গোটেইখিনি নেদেখাওঁ এতিয়া মই বেলনাখন লৈছোঁ আৰু বেলি যাম অলপ ময়দা ছটিয়াই দিছোঁ একেবাৰে পাতল হ'ব নালাগে আৰু ডাঠ হ'ব নালাগে এয়া চাওক এনেকুৱাকৈ ৰাখি দিছোঁ মই 3খন বনাই ল'ম 2খন হ'ল আৰু 1খন বনাম বাকীখিনি মই পিছত বনাম
এতিয়া মই ইয়াতে এখিনি দি যাম আৰু প্ৰথমতে মই বাইন্ডিং টু তেনে কৈ পানী দি যাম এতিয়া মই ভিতৰত এখিনি দি যাম মোমৰ শেপ প্ৰত্যেকে নিজা নিজাকে দিব পাৰে ডিজাইনটো যেনেকৈ তেনেকৈ দিব পাৰে মই প্ৰথমটো এনেকৈ বনাইছোঁ এয়া ভালকৈ আঠা দিব লাগিব নহ'লে ওলাই যাব এয়া চাওক আৰু এটি বনাম আৰু চাৰিওফালে মই বাইণ্ডিংটোৰ কাৰণে পানী দিছোঁ নহ'লে আঠাটো নাখাব এয়া চাওক এইটো এনেকুৱা ডিজাইন দিছোঁ আৰু এইটো তেনেকুৱা দিছোঁ ইয়াৰে আঠাটো এৰা খাই গৈছে মোৰ এইখিনি পানী পৰা নাই এতিয়াহে হৈছে এনেকৈ মই বাকীকেইটা বনাই ল'ম গোটেইকেইটা বনাই দেখুওৱা নাই নহ'লে ভিডিঅ'টো বহুত দীঘলেই যাব চাওক এনেকৈ মই বাকীকেইটা বনাই ল'ম এয়া চাওক মই মিনি মোমো ষ্টেণ্ড লৈছোঁ যিহেতু মোৰ ঘৰত বনোৱা হয় সেইকাৰণে সৰু আনিছোঁ মোমো ষ্টেণ্ডডাল এইফালে মই পানী 1 লিটাৰ দিছোঁ আৰু এইফালে চাওক এনেকৈ 5টা 5টা দি দিছোঁ আৰু ইয়াতে ৰিফাইন তেল মুচি দিছোঁ নহ'লে লাগি ধৰিব পাৰে এয়া চাওক 2টাতে মই এনেকৈ লৈছোঁ এতিয়া মই ইয়াতে বহাই দিম আৰু এতিয়া ইয়াৰে লিডখন এনেকৈ দি দিম প্ৰায় মই 10 মিনিট এনেকৈ ৰাখি দিম মোৰ 10 মিনিট হৈ গ'ল এয়া চাওক কিমান ধুনীয়াকৈ সিজি গৈছে বৰ ধুনীয়াকৈ সিজি গৈছে এতিয়া মই নমাই থ'ম আৰু ইয়াৰ পিছত আপোনালোকক মই দেখাই আছোঁ এয়া চাওকচোন মোৰ মোমো ৰেচিপি তৈয়াৰ হৈ গ'ল কিমান ধুনীয়া হৈছে দেখিছেনে এনেকৈ বনাই আপোনালোকে নিজেও খাওক আৰু ল'ৰা ছোৱালীকো খোৱাবচোন খুবেই ভাল পাব মোৰ আজিৰ এই ৰেচিপিটো যদি ভাল পাইছে আপোনালোকে লাইক এটা কৰিব কমেণ্ট কৰিব
আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'বোৰ চাবলৈ পাৰিব। গতিকে আজিৰ এয়াই আছিল মোৰ ভেজ মোমোৰ ৰেচিপি। আকৌ পুনৰবাৰ কৈছোঁ, আপোনালোকে মোৰ ভিডিঅ'বোৰ নিয়মীয়াকৈ চাই থাকিব, কমেণ্ট কৰিব। যিসকলে এনেকৈ ঘৰত বনাই পোৱা নাই, আপোনালোকে এবাৰ এনেকৈ বনাই খাই চাবচোন আৰু মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। বহুতেই টেষ্টি হয় আৰু হেলথি হয় ঘৰত বনোৱা বস্তু। টমেটো চচ বা চিলি চচৰ লগত এনেকৈ ছাৰ্ভ কৰিব পাৰিব। গতিকে আজি আহিছোঁ আকৌ এটি ৰেচিপিৰ সৈতে, মই আহি আছোঁ, তেতিয়ালৈ ধন্যবাদ।